বন্ধু বান্ধৱীসকল আপোনালোক পুনৰবাৰ টু ফাষ্ট নিউজ ইউটিউব চেনেলত স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ সন্মুখত এক ডাঙৰ খবৰ লৈ আহিলোঁ আপোনালোকৰ বাবে এক সুখ খবৰ কিয়নো বহুতো অন্তৰ পিছত বহুতো কষ্টৰ পিছত আপোনালোকে আছাম স্পেচিয়েল ট্ৰেটটো দিছিলে ইয়াৰে ফলাফলটো বহুত দিনৰ পৰা সকলোৱে অপেক্ষা কৰি আছিল যিহেতু তিনি অক্টোবৰ তাৰিখে আপোনালোকে স্পেচিয়েল ট্ৰেটটো দিছিলে আজি একমাহে হৈ যায় এক মাহ পিছতহে আজিহে আপোনালোকৰ ৰিজাল্টৰ এটা ভাল খবৰ আহিছে কিয়নো আপোনালোকৰ তিনি নৱেম্বৰ তাৰিখে ৰেজাল্টটো আপোনালোকৰ ডিক্লেয়াৰ কৰিব আজি দিনৰ এঘাৰ বজাত আপোনালোকৰ ৰেজাল্টটো আপোনালোকৰ মোবাইল দি চাব পাৰিব এইটো আপোনালোকে কেনেকৈ চাব সকলোখিনি জানিবলৈ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে স্কিপ্ট নকৰাকৈ চাই থাকক আপুনি যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো সকলো মই শ্বেয়াৰ কৰি দিব যিসকলে স্পেচিয়েল ডেট কিনি থয় ইয়াতে ৰেজাল্ট দিব ৰিজাল্টৰ তাৰিখখন উল্লেখ কৰিছে বাট ইয়াতে দুটা কথা এতিয়ালৈকে স্পষ্ট কৰা নাই যিটো যি দুটা কথা সকলোৰে দাবী আছিল এইখন হৈছে ব বয়সৰ ঊৰ্ধসীমাটো এতিয়ালৈকে ইয়াতে স্পষ্ট কৰি দিয়া নাই যে এইটো ৰেহাই দিবনে নিদিয়ে আৰু এটা কথা হৈছে যিটো আপোনালোকৰ কুৱেশ্যন পেপাৰ হাৰ্ড হোৱাৰ বাবে সকলোৱে দাবী উত্থাপন কৰিছিল যে ত্ৰিছ নম্বৰ ৰেহাই দিব লাগিব ইয়াৰ বাবে কেইদিনমান আগত পেপাৰতো ইয়াৰ এই কথাটো উল্লেখ হৈছিল বাট এতিয়ালৈকে চেবাৰ ফালৰ পৰা তেনেকুৱা কোনো ধৰণৰ স্পষ্ট কৰা নাই যে এইবিলাক ৰেহাই দিবনে নিদিয়ে বাট আপোনালোকৰ ৰিজাল্টৰ ডেটটো দি দিছে আৰু এই আপোনালোকৰ ৰিজাল্টটো কেনেকৈ চাব ৰিজাল্টটো চোৱাৰ বাবে আপোনালোকে এইটো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত এঘাৰ বজাৰ লগে লগে এটা লিংক পাই যাব ৰিজাল্ট চোৱাৰ বাবে সেই লিংকটোত ক্লিক কৰি আপোনালোকৰ অতি সহজে আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব তাতে আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ নাইবা ইউনিক আইডি লগতে পাছৱৰ্ড দি পিনে আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব নাইবা আপুনি যিটো ছেবাৰ অফিচিয়েল ৱেবচাইট আছে তাত গৈ পিনেও আপোনালোকে আপোনাৰ ৰিজাল্টটো চাব পাৰিব অফিচিয়েল ৱেবছাইটত যোৱাৰ বাবে আপোনালোকে ছাৰ্চ কৰিব লাগিব ডাব্লিউ ডাব্লিউ ডট এছ এছ এ ডট আছাম ডট গভ ডট ইন এইটো ৱেবছাইটত গৈ পিনে আপুনি আপোনাৰ ৰেজাল্টটো চাব পাৰিব নাইবা ছেবা অনলাইন ডট অ' আৰটো ৱেবছাইটটোত গৈ পিনেও আপুনি আপোনাৰ ৰেজাল্টো চাব পাৰিব আৰু এইটো কোনো ধৰণৰ ভুৱা বাতৰি নহয় আপোনালোকে স্ক্ৰীণত চাব পাৰিছে এইটো ছেবাৰ অফি ছেবাই এনাউন্স কৰা এখন শ্বৰ্ট ন'টিছ হয় এয়া আপোনালোকৰ দুই নৱেম্বৰ তাৰিখে প্ৰকাশ কৰিছে ছেবাই বন্ধু বান্ধৱসকল আজিৰ ভিডিঅ' কেনে আছিল যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে এটা লাইক কৰিব ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব যিসকল স্পেচিয়েলিটৰ কেণ্ডিডেট হয় আৰু আপুনি যদি চেনেলটোত নতুন ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেলাইকেনটো অল চিলেক্ট কৰিব সদায় নতুন নতুন ইনফৰ্মেশ্যন পাই থকাৰ হয় পুনৰ এটা নতুন ভিডিঅ'টো লগ পাম জয় হিন্দ জয় অসম